হেল্ল' ষ্টুডেণ্টছ, কি খবৰ? খবৰ ভালেই ন? আজি তোমালোকৰ ক্লাছ ফ'ৰৰ লেচন ছিক্স যিটো আমি পঢ়ি আছিলোঁ তাৰ কিছু বাকী আছিলে, হোমৱৰ্ক দিছিলোঁ, সেইখিনি আজি আমি চাম আৰু নতুন কিবা কিবি চাম, ঠিক আছে? আৰু ঘৰত তোমালোকে পঢ়া শুনা কৰি থাকিব, কাৰণ কিয় ঘৰত যদি নপঢ়া তেনেহ'লে কেনেকৈ হ'ব, হয়নে নহয়? স্কুলটো এতিয়া কেতিয়া খুলিব কোনো ঠিক নাই, আৰু যিয়ে নহওক ঘৰত তোমালোকে পঢ়া শুনা কৰি থাকা আৰু যিখিনি মই কৰিব দি আছো সেইখিনি কৰিবলৈ চেষ্টা কৰিবা। যদি কিবা ভুল হয় একো অসুবিধা নাই, তোমালোকে মোক ফটো তুলি পেলাই ধুনীয়াকৈ পঠিয়াই দিব, মই চাই পেলাই জনাই দিম যে ভুল হৈছে না শুদ্ধ হৈছে। আৰু ভুলনো কি আছে? যোনে চেষ্টা কৰে তাৰ পৰাহে ভুল হয়, যোনে চেষ্টা নকৰে তাৰ পৰা একোৱে নহব, আৰু ভুল কৰাই শিকিব পাৰে, গম পাইছেনে? তেনেহলে পৰা আৰম্ভ কৰো আজিৰ আমাৰ লেচনটো। এয়া চোৱা, তোমালোকৰ লেচন ছিক্সৰ মই এইখিনি কৰাইছিলো, মনত পৰিছেনে ইয়াতে কি কি আহিব, হয়নে? কত, অন, এট, আফটাৰ, ইন, আৰু এইখিনি শব্দ ইউজ কৰি পেলাই ইয়াতে বাক্য কেইটামান লিখিব দিছিলে, মনত পৰিছেনে? এইখিনি বাক্য তোমালোকে লিখিছানে, চেণ্টেঞ্চ লিখিছানে? বাৰু যোনে লিখিছে ঠিক আছে, যোনে নাই লিখা মই এটা মানে দেখাই দি আছো যে এনেকেও লিখিব পাৰি, তো তোমালোকে মোৰ নিচিনা লিখাবা, মোৰ নিচিনা মোক চাই লৈ পেলাই তোমালোকে নিজৰ ফালৰ পৰা বনাই লিখিব পাৰা, ঠিক আছে? চেষ্টা কৰি চাবা, বাৰু মই দেখুৱাই দি আছো তোমালোকক। এয়া চোৱা, নাও ৰিড এ ৰাইট এ ফিউ চেণ্টেঞ্চেছ এবাউট ইয়ৰ চেল্ফ ইউজিং চাম অফ দিজ ৱৰ্ডছ। তো ৱৰ্ডছ কি আছিলে? ৱৰ্ডছ আছিলে তোমাৰ অন, এট, আফটাৰ, ইন, হয়নে? এইখিনি শব্দ ইউজ কৰি পেলাই কি কৈছে তোমালোকক, নিজে শব্দ এটা বনাবলৈ। এটা চেণ্টেঞ্চ চোৱা, এইটো আৱাৰ স্কুল উইল অপেন আফটাৰ লকডাউন। আফটাৰ ইউজ কৰিছো না আমি, আৰু এইটো মানেতো বুজিয়ে পাইছা চাগে, মানে আমাৰ স্কুল লকডাউনৰ পিছত খুলিব, গম পালা নে? আমাৰ স্কুল কেতিয়া খুলিব? লকডাউনৰ পিছত। ঠিক তেনেকে আৰু এটা চোৱা, আই ৱেক আপ এট 5 AM ডেইলি, কৈছে মই সদায় 5টা বজাত উঠি যাওঁ, মই সদায় 5টা বজাত উঠি যাওঁ। তো এইটো এটা ৱেট এট এট ইউজ কৰিলোঁ, ইয়াতে চোৱা এট ইউজ কৰিলোঁ, হয়নে? এইটো চোৱা, এট দিয়া আছিল না কুৱেশ্চন 9 নম্বৰত, যিটো এট আছিলে আফটাৰ আছিলে ইউজ কৰিছো। তাৰপিছত চোৱা, আই লিভ ইন আসাম, মই অসমত থাকো, হয়নে? মই ক'ত থাকো? অসমত থাকো, ইয়াতে ইন ইউজ কৰিব পাৰি। চোৱা এনেকে চেণ্টেঞ্চ বনাব পাৰি, তোমালোকে এই শব্দ ইউজ কৰি পেলাই বেলেগ চেণ্টেঞ্চো বনাবলৈ চেষ্টা কৰা, মই চাই দিম ভুল হলে কি আছে, হয় নহয়? বাৰু তাৰপিছত চোৱা, এইখিনিতো তোমালোকৰ পঢ়োৱা হৈ গৈছিলে, হয়নে? এইখিনি মই পঢ়াইছিলো ইয়াৰ আগৰ ভিডিঅ'টোত। এতিয়া চোৱা 13 নম্বৰটো আমি পঢ়িম, ঠিক আছে? 13 নম্বৰটো পঢ়িম, চাওঁ কি আছে, মোৰ লগে লগে পঢ়ি যাবা, ঠিক আছে? পঢ়া শুনাৰ আগতে চাওঁ কি লিখা আছে। কৈছে ৰিড হোৱাট অৰুণ এণ্ড হিজ ফেমিলি মেম্বাৰ্ছ আৰ ডুইং নাও, কৈছে অৰুণ আৰু অৰুণৰ পৰিয়ালৰ সদস্যই এতিয়া কি কৰি আছে সেইখিনি পঢ়ো, ঠিক আছে? মই পঢ়ি যাম, মোৰ লগে লগে পঢ়ি যোৱা, আৰু মই তোমালোকক বুজাইও দিম, হা? চোৱা, অৰুণ ইজ ৰিডিং এ বুক, মানে অৰুণে কিতাপ এটা পঢ়ি আছে। হিজ পেৰেণ্টছ, এইটো মই ধৰিব পৰা নাই, মই একচুৱেলি এইটো PDFত পঢ়ি আছো না, অ'কে, এইটো আৰ হ'ব। হিজ পেৰেণ্টছ আৰ ৱৰ্কিং ইন দা গাৰ্ডেন, ঠিক কৈছে? হিজ পেৰেণ্টছ মানে অৰুণৰ পেৰেণ্টছ, মা দেউতাহঁত কি কৈছে, ৱৰ্কিং, কাম কৰি আছে, ইন দা গাৰ্ডেন। গাৰ্ডেন মানে ফুলৰ বাগিচা, য'ত ফুল লগোৱা থাকে যে তাক কি বুলি কয়, গাৰ্ডেন। কৈছে অৰুণৰ পেৰেণ্টছ গাৰ্ডেনত কাম কৰি আছে, ঠিক আছে? তাৰপিছত চোৱা, দে আৰ ৱাটাৰিং দা প্লাণ্টছ, দে আৰ মানে অৰুণৰ মা দেউতাৰ কথা কৈছে, অৰুণৰ মা দেউতাই ৱাটাৰিং পানী দি আছে, হেনা গছত পানী দিয়ে নহয়, সেইটো গছত পানী দি আছে। দা প্লাণ্টছ কাক পানী দি আছে, গছ গছনি, ফুলৰ গছ গছনি যে আছে তাতে পানী দি আছে, ঠিক আছে? হিজ ছিষ্টাৰ মিনি ইজ প্লেয়িং লুডু উইথ হাৰ
কাজিন, হিজ সিস্টার, কার ভন্টি? অরুণর ভন্টি, হ্যাঁ কইছে তার ভন্টি মিনি, ভন্টির নাম কি কইছে মিনি, ইজ প্লেইং, খেলি আছে, লুডু, কি খেলি আছে, লুডু খেলি আছে, উইথ হার কাজিন, কার লগত, কাজিনৰ লগত, কাজিন মানে কৈছিলো নহয়, কাজিন মানে কি হয়, মামাৰ লৰা ছোৱালী, খুৰাৰ লৰাৰ ছোৱালী, হয়নে, মোৰ যদি মামাৰ লৰা ছোৱালী হয় বা মোৰ যদি খুৰাৰ লৰা ছোৱালী হয়, সেই লৰা ছোৱালীখিনি মোৰ কি হব, কাজিন হব, ঠিক আছে না, কাজিন, মনত ৰাখিবা এইটো, হা, ইংলিছত কাজিন বুলি কয়, আমি অসমীয়াত কি কওঁ, মামাৰ লৰা, খুৰাৰ ছোৱালী, হয়নে, কিন্তু ইংলিছত কাজিন বুলি কয়, তো কৈছে মিনিয়ে কাজিনৰ লগত লুডু খেলি আছে, ঠিক আছে, এইখিনি পঢ়া হৈ গল, আর এবার পড়িবানে, মোৰ লগত লগে পঢ়ি যোৱা, ঠিক আছে, কোৱা, অরুণ ইজ রিডিং এ বুক, হিজ প্যারেন্টস আর ওয়ার্কিং ইন দ্য গার্ডেন, দে আর ওয়াটারিং দ্য প্লান্টস, হিজ সিস্টার মিনি ইজ প্লেইং লুডু উইথ হার কাজিন, হয়ে গেল এইখানে, তারপর চাই এটা কি কৈছে, মই কৈ আছো তোমালোকে শুনা, হা, অরুণ এন্ড মিনিজ মাদার ইজ দ্য প্রিন্সিপাল অফ মিনিজ স্কুল, কি কৈছে, অরুণ আর মিনির মাক, অরুণ আর মিনি মাক কি কৈছে, ইজ দ্য প্রিন্সিপাল অফ মিনিজ স্কুল, যেটি স্কুলত মিনি পড়ে সেটি স্কুলের প্রিন্সিপাল হয়, মানে অরুণ আর মিনির মাক প্রিন্সিপাল হয় যেটি স্কুলত মিনি পড়ে, ঠিক আছে, নেক্সট ডে এট স্কুল দিস ইজ হোয়াট সি শ ওয়েন সি ক্যাম ইন টু দ্য ক্লাস এট 8:40 AM, মানে নেক্সট ডে, তার পিছদিনাখন, এট স্কুল, স্কুলত, দিস ইজ হোয়াট সি শ, এইখিনি কৈছে তাই দেখা পালে, ওয়েন শি কেম ইন টু দ্য ক্লাস, তাই যেতিয়া ক্লাসলে আহিলে, মানে মিনি যেতিয়া ক্লাসলে আহিলে, কেইটাত আহি পাইছে হি, এট 8:40 AM, ৰাতিপুৱা 8:40, ঠিক আছে, মানে অরুণ আর মিনির মা কি হয়, প্রিন্সিপাল হয় যেটি স্কুলত মিনিয়ে পড়ি আছে, তা পিছদিনাখন কি হয়, মিনিয়ে যেতিয়া স্কুললে যায়, তাই স্কুল কেইটাত গৈ পায় গৈ 8:40 ৰাতিপুৱা গৈ এইবিলাক দেখা পায়, কি দেখা পায়, তলত পড়ি যাবা, ঠিক আছে, মোৰ লগত এতিয়া পঢ়া, দ্য প্রিন্সিপাল শ দ্যাট মিনি ওয়াজ looking at the trees outside the classroom. 8 so mini dekha paisa na mini mini ki sai ase gos sai ase hai na take koise the principal saw principal e dekha pale that mini was looking mini e sai ase at the trees আউটসাইড দ্য ক্লাসরুম ক্লাসরুমর বাইর যেহেতু ট্রি আছে যেহেতু গছ আছে ট্রি মানে গছ আর ট্রিজ মানে গছ গছনি কইছে মিনিয়ে যে গছ গছনি চাই আছিল ক্লাসরুমর বাইর প্রিন্সিপালে দেখা পালে রুমি এন্ড প্রিটি উইয়ার টকিং এইটো চোৱা রুমি আর প্রিটি দেখা পাইছানে এইটো রুমি আর প্রিটিয়ে কি করে আছে টকিং টকিং মানে কথা পাতি আছে তোমালোকে মাঝে মাঝে মোক ক্লাস করালে কথা পাতি থাকা না সেই ঠিক তেনেকে ইয়াতো রুমি আর প্রীতিয়ে কথা পাতি আছে দে উইয়ার অলসো লাফিং আর এই দুজনে হাঁহিও আছে ঠিক আছে রাহুল ওয়াজ ড্রয়িং এ পিকচার ইন হিজ নোটবুক কৈছে রাহুলে নিজের নোটবুকত ড্রয়িং করে আছে এটা ছবি পিকচার এটা আঁকি আছে নিজের নোটবুকত ইয়াতে রাহুল কোন হব পারে তুমি গম পাই আছে না
চোৱা যাৰ হাতত পেঞ্চিল হ'ব, যোনে ড্ৰয়িং বনাই আছে, ধৰিব পাৰিছানে? এইটো চোৱা, দেখা পালা অৰুণ, ৰাহুল, কি নাম হয় ইয়াৰ, ৰাহুল, ৰাহুল ৱাজ ড্ৰয়িং, ৰাহুলে কি কৰি আছে, আঁকি আছে এ পিকচাৰ ইন হিজ নোটবুক, নিজৰ নোটবুকত ছবি এটা আঁকি আছে। সাম ষ্টুডেণ্টছ উইয়াৰ ৰিডিং, আৰু এই ষ্টুডেণ্ট, কিছুমান ষ্টুডেণ্ট আছে যোনে পঢ়ি আছে, দেখিছেনে এই পিছফালে ছোৱালীজনী আছে, এই ছোৱালীজনী, এই ল'ৰাজন, এই ল'ৰাজন কি কৰি আছে, পঢ়ি আছে, তাকে কৈছে সাম ষ্টুডেণ্টছ, কিছু ছাত্ৰ উইয়াৰ ৰিডিং মানে পঢ়ি আছে। তো এইটোতো হৈ গ'ল মিনি স্কুলৰ কাহিনী, মানে মিনি মা যিটো স্কুলত প্ৰিন্সিপাল আছে সেইটো প্ৰিন্সিপালৰ কাহিনী। বাৰু আহাচোন এটা হোমৱৰ্ক এটা চাওঁ, এইটো মই তোমালোকক কৈছিলো নে ইয়াতে টাইম লিখিবলৈ কাৰণে, আৰু এইটো টাইমত যোৱাকালি তোমালোকৰ ঘৰৰ মানুহখিনি আৰু তুমি কি কৰি আছিলা সন্ধিয়া সময়ত, এইখিনি ইয়াতে লিখিব দিছিলো, মনত পৰিছেনে? আচ্ছা চাওঁচোন কেনেকৈ লিখিব লাগে ইয়াক, যোনে লিখিছে ঠিক আছে, যোনে নাই লিখা এতিয়া চাই ল'বা। আচ্ছা ইয়াতে কিমান টাইম হৈ আছে, ইয়াতে টাইম কিমান হৈছে, তোমালোকেতো গণিতত পাইছাই, বাৰু ইংলিছততো পোৱা নাছিলে যদিও গণিততো পাইছাই, টাইম কেনেকৈ চাই, হয়নে নহয়? ইয়াতে চোৱা যিটো সৰু কাটা হয়, এইটো চোৱা, এইটো সৰু কাটা হয়নে, এই সৰু কাটাটো কি বুলি কয়, এই সৰু কাটাটো ঘণ্টাৰ কাটা হয়নে, আৱাৰ্ছ হেণ্ড, কি বুলি কয় ইয়াক, আৱাৰ্ছ হেণ্ড, আৰু দীঘল যিটো থাকে তাক কি বুলি কয়, মিনিটছ হেণ্ড। তো ডাঙৰ কাটাটো য'ত থাকে আমি কিমান টাইম বুলি কওঁ, মানে ছয়ৰ পিছত আছে, তো আমি ছয়টা বাজি আছে, আৰু টাইম কিমান হৈছে ধৰিব পাৰিছানে, টুৱেলভৰ পৰা ছিক্সলৈ আহিলে কিমান হৈ যায়, 30 মিনিট, কাৰণ কিয়, টুৱেলভৰ পৰা ওৱানলৈকে 5 মিনিট হয়, ওৱানৰ পৰা টুলৈকে 5 মিনিট, টুৰ পৰা থ্ৰীলৈকে 5 মিনিট, এনেকৈ যদি 5 5 5 আমি জোখোঁ চাওঁচোন কিমান হয়, 5 + 5 = 10, 10 + 5 = 15, 15 + 5 = 20, 20 + 5 = 25, 25 + 5 = 30, তো ইয়াতে কিমান টাইম হৈ গ'ল, 30, ঠিক আছে, তেনেহ'লে ইয়াতে আমাৰ এনচাৰ কি আহি যাব, 6:30, তো 6:30 তো এইটোৰ পৰা আহি গ'ল। তে পি এম কেনেকৈ আহিলে, মই পি এম টো নিজৰ ইচ্ছামতে দিছোঁ, তোমালোকে ইচ্ছা কৰিলে এ এমো দিব পাৰা, কোনো হেৰি নাই, হা, ইয়াতে এ এম বুলিও দিব পাৰি, পি এম বুলিও দিব পাৰি, মই পি এম এইকাৰণে দিছোঁ কাৰণ কিয়, প্ৰশ্নত লিখা আছে যে কালি ইমান টাইমত সন্ধিয়া কি কৰি আছিলে, তো সন্ধিয়া বুলি কোৱাৰ লগে লগে তো পি এম হৈ যাব, হয়নে নহয়? বাৰু চোৱা, তো কৈছে প্ৰথমে কি লিখিব পাৰে, তো তোমালোকৰ ঘৰত কি হৈ আছিলে মইনো কেনেকৈ জানিম, হয়নে নহয়, তোমালোকৰ মা দেউতাই চাহ খাই আছিলে নে টিভি চাই আছিলে নে তুমি পঢ়ি আছিলে নে তুমি খেলি আছিলে, মইনো কেনেকৈ গম পাম, হ'লেও মই এটা এনে থুলমূল এটা বনাই দিছোঁ, চাই পেলাই তোমালোকে তেনেকুৱা এটা লিখিবলৈ চেষ্টা কৰা যেনেকৈ মই লিখি আছোঁ। চোৱা মই প্ৰথমে কি লিখিছোঁ চোৱা, মাই ফাদাৰ এণ্ড মাদাৰ, মানে মাই ফাদাৰ, চোৱা, মাই ফাদাৰ এণ্ড মাদাৰ ৱাজ ৱাচিং টিভি, কি কৈছে, কি লিখিছোঁ, মোৰ দেউতা আৰু মায়ে টিভি চাই আছিলে, যোৱাকালি এইটো সময়ত মোৰ মা দেউতাই টিভি চাই আছিলে। আৰু এটা লিখিছোঁ মই, আই ৱাজ ৰিডিং, মই কি কৰি আছিলোঁ, আই ৱাজ ৰিডিং, মই পঢ়ি আছিলোঁ, তুমি জানা তুমি পঢ়ি আছিলা নে কি কৰি আছিলা, মইতো লিখি দিছোঁ যে মই পঢ়ি আছিলোঁ, ঠিক আছে। তাৰপিছত আৰু এটা লিখিব পাৰি, মাই, এইটো চোৱা, মাই গ্ৰেণ্ডফাদাৰ ৱাজ টকিং উইথ দেয়াৰ ফ্ৰেণ্ডছ, কি কৈছে, মোৰ ককা নিজৰ বন্ধু বান্ধৱৰ লগত কথা পাতি আছিলে, বুজি পাই আছেনে, মই মানে কেনেকৈ লিখিব লাগে সেইটো দেখাই দিছোঁ। তো তোমালোকে এইটোৱে লিখিব লাগিব বুলি কোনো কথা নাই, তোমালোকে ইয়াক বনায়ো লিখিব পাৰা, যদি একো ভাবিব পৰা নাই ইয়াকে লিখি দিবা, কিন্তু মই ক'ম যে তোমালোকে চেষ্টা কৰা এইটো চাই পেলাই নিজৰ হিচাপে লিখা, যেনেকৈ চোৱা মই ইয়াতে লিখিছোঁ মাই ফাদাৰ এণ্ড মাদাৰ, তো ইয়াৰ জেগাত তুমি কি লিখিব পাৰা, মাই ব্ৰাদাৰ এণ্ড ছিষ্টাৰ ৱাজ ৱাচিং টিভি, হৈ গ'ল, মানে মোৰ দাদা ভণ্টি টিভি চাই আছিলে। তো কৈছে আই ৱাজ ৰিডিং, তো ইয়াৰ জেগাত তুমি লিখিব পাৰা মাই ছিষ্টাৰ ৱাজ ৰিডিং, মোৰ ভণ্টি পঢ়ি আছিলে, ঠিক তেনেকৈ ইয়াতে মই লিখিছোঁ মাই গ্ৰেণ্ডফাদাৰ ৱাজ টকিং উইথ দেয়াৰ ফ্ৰেণ্ডছ, মোৰ ককায়ে নিজৰ লগৰ বন্ধুৰ লগত কথা পাতি আছে, তো তুমি ইয়াতে লিখিব পাৰা মাই গ্ৰেণ্ডফাদাৰ জেগাত মাই ছিষ্টাৰ বা মাই ফাদাৰ, ঠিক আছে। আৰু এটা মই তোমালোকক দেখাই দি আছোঁ, এইটো চোৱা, লাষ্টৰটো 4 নম্বৰত কি লিখা আছে, মাই ব্ৰাদাৰ এণ্ড ছিষ্টাৰ ৱাজ প্লেয়িং লুডু, মোৰ দাদা ভণ্টিহঁত লুডু খেলি আছিলে। তো এইখিনি তোমালোকে নিজৰ ফালৰ পৰা মডিফাই কৰি পেলাই নিজেও বাক্য বনাব চেষ্টা কৰিব পাৰা, ঠিক আছে। তো এইটো হৈ গ'ল তোমালোকৰ এইটো, তাৰপিছত কৈছে
work in pairs মানে বন্ধু বান্ধবে মিলি পেলাই কাম করব দিছে এইটোতো এটা করব নোৱাৰি কাৰণ কি স্কুলটো বন্ধ হৈ আছে হয়নে নহয় আচ্ছা তো মই তোমালোকক ইয়াতে এটা ঘৰত কৰিবলগীয়া কাম দি আছো মানে এই ভিডিঅটো ইয়াতে সামৰিম নহলে দীঘল হৈ যাব হয়নে নহয় বাৰু ইয়াতে কি কৈছে চোৱা 16 নম্বৰত এইখিনি পঢ়িবা এইখিনি এৰ পৰা ই লোকে পঢ়ি পেলাই ইয়াতে চোৱা শব্দবিলাক দিয়া আছে হিৰেন ৰাজ আৰ্জু গিটাৰ ব্লেক শ্বাৰ্ট এইবিলাক কি হয় কিবাৰ নাম হয় নেমিং ৱৰ্ডছ বুলি কয় তাক কি বুলি কয় এইয়া চোৱা নেমিং ৱৰ্ডছ মানে যিবিলাক বস্তুৰ নাম মানুহৰ নাম জেগাৰ নাম হয় নামবিলাক যে হয় তাক কি বুলি কয় নেমিং ৱৰ্ডছ তো ইয়াতে তোমালোকে পেঞ্চিলেৰে নেমিং ৱৰ্ডছ এই ইয়াৰ পৰা বিচাৰি বিচাৰি লিখিবলৈ কাৰণে চেষ্টা কৰা তো আজিৰ কাৰণে তোমালোকে থাকিল এইখিনিয়ে হোমৱৰ্ক ইয়াৰ পিছৰ ভিডিঅ'ত মই তোমালোকক ধুনীয়াকে কৰাই দিম যিখিনি হোমৱৰ্ক আছিলে এইখিনি যদি তোমালোকে কৰি লোৱা ভাল কথা যদি নকৰা মই কৰাই দিম আৰু যিখিনি কৰালো ইয়াৰ ওপৰত যিখিনি কৰালো এইখিনি ভিডিঅ'ত সেইখিনি তোমালোকে কমচে কম আৰু এবাৰ ভিডিঅ' চাবা কমেও এবাৰ চাবা আৰু নিজৰ বহী কিতাপত লিখি পেলাই পঢ়িবা তেতিয়া তোমালোকক সোনকালে ষ্ট্ৰং হ'বা হয়নে নহয় আৰু ভালকে থাকিবা ঘৰত থাকিবা বাহিৰলৈ একদম নাযাবা কাৰণ কিয় জানাই এতিয়া কি চলি আছে কৰোণা চলি আছে ঠিক আছে অ'কে তেনেহ'লে অ'কে বাই বাই।